lies in your battles. Pick yourself up and dust yourself off and back in the saddle. You're on the front line, everyone's watching. You know it's serious, we're getting closer, this isn't over. The pressure's on, you feel it. আজি যিহেতু ফাইনেল গেম আছে, এয়া টকিঅ' অলিম্পিক নহয়, নঘৰীয়া অলিম্পিক বুলি ক'ব লাগিব, যিহেতু নঘৰীয়া অঞ্চলত হৈ আছে। আৰু ইয়াতে আমাৰ ৰেফাৰী আছে তিনিজন, তেখেতসকলে ক'ব আজি মানে এজন ভাল খেলুৱৈ হ'বলৈ কাৰণে কি কি নিয়ম পালন কৰিবলগীয়া হৈছে। এজন ভাল খেলুৱৈ হ'বলৈ মানে তাৰ নিয়মানুৱৰ্তিতা বজাই ৰাখিব লাগিব, এক নম্বৰ কথা। দুই নম্বৰ অনুশীলন থাকিব লাগিব, তিনি নম্বৰ সততা থাকিব লাগিব, আৰু অনুশীলনটো সম্পূৰ্ণ মানে ভালদৰে কৰি পেলাই গঢ়াত মানে নিজে আত্মনিৰ্ভৰ কৰিব লাগিব। তাৰোপৰি আধুনিক যিবিলাক টেকন'লজি সেইবিলাকৰ ওপৰত গুৰুত্ব দিব লাগিব, তেতিয়াহে এজন ভাল খেলুৱৈ হ'ব পাৰিব। আৰু নিয়মানুৱৰ্তিতাটো সদায় বজাই ৰাখিব লাগিব এজন ভাল খেলুৱৈ হ'ব। হয় ছাৰ, আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ তেনেকৈ খেলুৱৈ আমাৰ অসমৰ পৰা বাহিৰত যোৱা দেখিছোঁ, তেনেকুৱা এজন ভাল খেলুৱৈ হ'বলৈ কি কি নিয়ম অৱলম্বন কৰিবলগীয়া হয়? নাই নাই, মানে নিয়ম মানে কি, এজন খেলুৱৈ এজনে নিজৰ মানে পৰিসীমাত গৈ পেলাই নিয়মানুৱৰ্তিতাত গৈ অনুশীলন আৰু মানে কঠোৰ অনুশীলন কৰিব লাগিব, আৰু তাৰ সততা লাগিব, আৰু তাৰ সাধনা লাগিব। সাধনা, সততা আৰু মানে আজিকালি যিটো নতুন টেকন'লজি তাতহে কৰিব লাগিব, পুৰণা টেকন'লজিত নহয়। এইবিলাক কৰিলে নিশ্চয় এজন খেলুৱৈ দুপত দুপে আৰু নিজৰ এটা ট্ৰেকত পৰিব লাগিব, ভাল ট্ৰেকত। যিকোনো ট্ৰেকত গ'লে খেলুৱৈ এজন কেতিয়াবা উঠি অহা খেলুৱৈ নোহোৱা হৈ যায়। গতিকে এইসমূহ সকলোৰ লগত যাই পেলাই এটা ট্ৰেকত উঠিলেহে এজন খেলুৱৈ বহুত আগুৱাই যাব পাৰে। অ'কে ছাৰ, আপোনাৰ নামটো? মোৰ নাম শ্ৰী চম্পক ডেকা, ঘৰ মোৰ তেজপুৰ জিলা ক্ৰীড়াসন্থানৰ, মই ষ্টেটৰ ৰেফাৰী হয়, ফুটবল ৰেফাৰী। থেংক ইউ। আৰু আপোনাৰ পৰিচয়টো? মোৰ অমিত কুমাৰ সিং, হলমাত মোৰ ঘৰ, তেজপুৰ টি ডি এছৰ ৰেফাৰী। অ'কে, থেংক ইউ। মোৰ নাম শ্ৰী পলদীপ শইকীয়া, মোৰ ঘৰ তেজপুৰত, মই তেজপুৰ জিলা ক্ৰীড়াসন্থাৰ এজন ৰেফ্ৰী, তাৰমানে স্বীকৃতিপ্ৰাপ্ত ৰেফ্ৰী হয়। অ'কে, তো বেষ্ট অফ লাক ছাৰ, আজিৰ খেলখন ধুনীয়াকৈ চলাই নিব বুলি মই আশা কৰিছোঁ। থেংক ইউ। আপোনাৰ চেনেললৈ ধন্যবাদ থাকিল, শুভেচ্ছা থাকিল। নিশ্চয় নিশ্চয়, থেংক ইউ। Thank you.
आप लोग ने जीता ना, तो कैसा लगा? अच्छा लग रहा है, खुशी लग रहा है, और खुशी लग रहा है, मेहनत का रंग आज सफल हो गया। कैप्टन কি কব লাগে? অ যে কি ভালে লাগিছে খেলটো, মানে ভাল হৈছে। আচ্ছা, প্ৰথমতে আমাৰ গেমটো ইমান ভাল নাছিলে। ফাৰ্ষ্ট হাফত তেওঁলোকে ভাল খেলিছিলে, কিন্তু ছেকেণ্ড হাফত আমাৰ ল'ৰাখিনি মানে ভাল প্ৰদৰ্শন দেখুৱাৰ কাৰণে আমি 4-1 জিকিলোঁ। আচ্ছা, খেলতো হাৰ জিত আৰু আছে, এটা দল হাৰিব এটা দল জিতিব, তথাপিও জিকিছে আছে, ভাল লাগিছে তোমাৰ। হয়, ধন্যবাদ তাৰ কাৰণে। ল'ৰাবোৰে চবেই ভালকৈ খেলিছে আৰু চিয়েনো, আৰু আশা কৰোঁ নেক্সট টাইম জিকিম, উইনাৰ হ'ম আৰু। থেংক ইউ। ফুটবল দলটি আৰু লগতে কিপাৰ অ্যাটাকিং হওয়া দোনো টিম আচ্ছা খেলা স্যার, থোড়া হাম লোক মেহনত কে রং লাগা। থ্যাংক ইউ। ওকে, দুখ কৰিব নালাগে, গম পাইছো কথাটো। এখন খেলতো হাৰ আৰু জিত দুটা থাকে। নেক্সট টাইম আকৌ ট্ৰাই কৰিবা, নিশ্চয় মানে কিবা এটা ছাকচেছ হ'ব পাৰিব। আৰু কিবা খেলি কেনেকুৱা নহয় আমাৰ ফিল্ডত? আচ্ছা লাগা, আচ্ছা লাগে, আচ্ছা লাগে। ওকে, নেক্সট টাইম আচ্ছা ট্ৰাই কৰিম, নেক্সট টাইম ট্ৰাই কৰিম। Choosing your battles, pick yourself up and dust yourself off and back in the saddle. You're on the front line, everyone's watching. You know it's serious, we're getting closer, this isn't over. The pressure's on, you feel it, but you got it all, believe it. When you fall, get up, oh, oh, and if you fall, get up, eh, eh. Time and I mean, I think that it works, cause this is Africa. ¡Vamos! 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 ¡Vamos!